घर गोटे खी खा चाहूँ सब बजा लगे এইফালে সব গাই উঠলেগে হে গাইস নমস্কার সকলকে এরে মাহি আছে পুচকি বাই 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 ফলে গাকে স্টার্টিং মনে আছে আপনি জামিনি হে হাই হাও রাস্তা সেটা হাই হাই প্রাক্সিয়া लंग जार्णी स्कूटी गले एक ना हवा खा जा गाड़ी भर आई कमला কমলা খাই মানে ভাল নাপাওঁ হলেও মাৰাৰ টিং টিং আছিলে কাৰণে দুপুৰা খালো আৰু মই খুব ভাল পাওঁ যায় কমলা দুপুৰা খাওঁ মই কমলা বেয়া পাওঁ আপেল ভাল বেয়া পাওঁ অকল আমি ভাল পাওঁ মই আপেল এটা আছে হা সৰু কেঁচা নেখিয়া সেই সৰু সৰুটো ভাল পাওঁ যিটো বালি বালিয়া বালিয়া নহয় যে সেইটো খাই ভাল পাওঁ আমাৰ ভীমবিতা শুই আছে চিপ্স আর পানি বটল আনি লো চিপ্সটা আমি ভক্ষণ করি জয়সে যাও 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 হে গাইস তো আমি আহি দুলিয়াজান পালোহি এণ্ড দুলিয়াজানৰ প্ৰথমতে দায়াজনহঁতৰ ঘৰতে আছো এণ্ড ইয়াতে অলপ দেৰি ৰখিছোঁ তাৰপিছত ডাইৰেক্ট বিয়া ঘৰত যাম তো আপোনালোকে ভিডিঅ'টো সেইফালে চাই থাকিব তো এতিয়া ডাইৰেক্ট বিয়া ঘৰ লগ পাইছোঁ তো ভিম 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 হে গাইস বৰ্তমানলৈকে আমি দায়াহঁতৰ ঘৰতে আছোঁ এণ্ড বিয়া ঘৰলৈ যাবই পৰা নাই লাহে ইয়াতে অলপ কিবা কিবি খাই মেলি লৈছো আৰু তাৰপাছত যাম ডাইৰেক্ট বিয়া ঘৰত মাহেঁতি অলপ দেৰি কৈছে তাই একাউণ্টত আছে বিয়াৰ ভিডিঅ' এক্সট্ৰাকে দিব তাই নিদো মোৰতো এইটোতে চব লগতে জাৰ্ণি এণ্ড বিয়া ভিডিঅ' আপোনালোকে শেষলৈকে চাব পাব আৰু ফুল ৱাচ কৰিব ভিডিঅ'টো বিয়া চাবলৈ আৰু ইয়াতে গাড়ী পাৰ্কিং কৰিছোঁ এখন গাড়ী এণ্ড আমি দুজনী লাষ্টত বাৰু যাওঁগৈ বাই বাই
तो गाइस आमार खुआ बुआ हो गल खाई ललो ठीक से रातिपा खाय न तो मानने भूक तो लगे तो ये खाल ये बै बहि शिखा मा क्या कभी से ना खाल बोल अलग दिन थकिन तक क्या फुरब आज जामगे खाली घर पाते आहूते दुघंटा तीन घंटा लगे ना तो घर पर देरी हम खुशला मा खाई गल आम गोटेखि बहि कि देर हम जो साल जा फटो उठा बेजी से हाय हाय मैं इतना नकन्या फटो उठिल नकन्या डायरेक्ट घर ले जाऊंगे आज भिडियो तो इनके सामने मैसे जो भिडियो चाहिए लगे लाइक कमेंट शेयर सब्सक्राइब कर ना बाय बाय जो कोई नहीं जो आ कोई नहीं आ आ।